14 ৰাইজ, এটি বিশেষ ঘোষণা। বঙাইগাঁও জিলাত কৰোণা ভাইৰাছৰ সংক্ৰমণ বৃদ্ধি হোৱাৰ পৰিপ্ৰেক্ষিতত চিৰাং জিলাত এই ভাইৰাছৰ সংক্ৰমণ ৰোধৰ বাবে অসম চৰকাৰৰ এক নিৰ্দেশ মৰ্মে চিৰাং জিলাৰ জিলা দণ্ডাধীশে কিছুমান নিষেধাজ্ঞা জাৰি কৰিছে। এই নিষেধাজ্ঞা অনুসৰি বঙাইগাঁও জিলাৰ সীমাৰ 5 কিলোমিটাৰ সংলগ্ন চিৰাং জিলাৰ গাঁও আৰু চহৰ অঞ্চলসমূহত কোনো ধৰণৰ দোকান পোহাৰ হাট বজাৰসমূহ খুলিব নোৱাৰিব। লগতে সেই অঞ্চলসমূহত মানুহৰ যাতায়াত আৰু যান বাহনৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ থাকিব। কিন্তু সেই অঞ্চলৰ বাহিৰে জিলাখনৰ বাকী গাঁও অঞ্চলসমূহত দোকান পোহাৰসমূহ খোলা থাকিব, কিন্তু হাট বজাৰসমূহ বন্ধ থাকিব। তেনেদৰে চহৰ অঞ্চলসমূহত কেৱল মাত্ৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ দোকানৰ বাহিৰে সকলো দোকান পোহাৰ হাট বজাৰসমূহ বন্ধ থাকিব। তাৰোপৰি অত্যাৱশ্যকীয় সামগ্ৰী কিনিবলৈ যাওঁতে কোনো ব্যক্তিয়ে ব্যক্তিগত যান বাহনৰ ব্যৱহাৰ কৰিব নোৱাৰিব। অত্যাৱশ্যকীয় সামগ্ৰী কঢ়িওৱা আৰু অত্যাৱশ্যকীয় সেৱাত জড়িত যান বাহনৰ বাহিৰে সকলো ধৰণৰ যান বাহনৰ চলাচল বন্ধ থাকিব। ৰাজহুৱা স্থানত 5জনতকৈ অধিক লোকৰ সমবেত হ'ব নোৱাৰিব। কাৰ্যালয় আৰু হোৱা ৰাজহুৱা স্থানত মাস্ক বা মুখা পিন্ধাটো আৰু সামাজিক দূৰত্ব বজাই ৰখাটো বাধ্যতামূলক। ৰাজহুৱা স্থানত থু খেকাৰ পেলাব নোৱাৰিব। ব্যক্তিগত পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰাখক আৰু নিয়মিতভাৱে ছেনিটাইজাৰ আৰু চাবোনেৰে হাত ধোৱক। কোনো ব্যক্তিয়ে এই নিষেধাজ্ঞা অমান্য কৰিলে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ আইনগত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। ঘটনাটি ইমানেই। ধন্যবাদ।